কিন্তু বানে যি বিভীষা সৃষ্টি কৰি থৈ গল সেই বিভীষিকাৰ পৰা যেন আজিও মুক্ত হোৱা নাই চিপাঝাৰৰ নিজ সৰাবাৰীবাসী আৰু আমি সৰাবাৰীৰ কৃষি পথাৰ এখন দেখুৱাইছো আৰু এই কৃষি পথাৰখন মেটেকাই পৰিপূৰ্ণ হৈ পৰিছে শ শ বিঘা ভূমি এতিয়া এনেদৰে মেটেকাই পৰিপূৰ্ণ কৰাৰ পিছত ৰাইজ কৃষক ৰাইজ বাৰুকে চিন্তিত হৈ পৰিছে আমি পোনপটীয়ালক সেই দৃশ্য দেখুৱাইছো আৰু বানৰ এয়া এক বিভীষিকাৰ ছবি আমি পোনপটীয়ালক সেই দৃশ্য দেখুৱাই বিছো মই পথাৰ আপোনাৰ ওচৰলৈছো এইখন এখন আপোনালোকৰ আপোন পথাৰ দেখুৱাইছে এইবাৰ বাহনি পাইনীয়ে যি সংঘাৰী ৰূপ ধাৰণ কৰিলে তাৰ পিছত এতিয়া এই কৃষি পথাৰখন এনে মেটেকা আগুৱাইছে এতিয়া উপায় একদম আমাৰ মানে কৃষকসকলৰ হাত দিবলগীয়া অৱস্থা হৈছে গতিকে ইয়াৰ পৰা আমি কৃষি বিভাগ আৰু বিভাগীয় মন্ত্ৰী আমাৰ চিপাঝাৰ সমষ্টিৰ বিধায়ক পৰমানন্দ ডক্তৰ পৰমানন্দ ৰাজবংশীদেৱক আমি কাঠৰ আহ্বান জনাইছো আমাৰ ইয়াৰে দলনি পথাৰৰ দলনি পথাৰ বা সুন্তলি পথাৰৰ আমাৰ যিখিনি সমস্যা এই সমস্যাটো বিধায়ক মহোদয়ে যাতে অতি গুৰুত্ব সহকাৰে লৈ আমাৰ এই কৃষকসকলৰ নিজ চৰাবাৰী গাঁৱৰ কৃষকসকলৰ কাৰণে তেওঁ এটা ভাল পদক্ষেপ গ্ৰহণ কৰে এই পানীখিনি ওলাই যোৱা এটা আমাৰ ডোং এটা আছে কালপানী নৈত পেলাই দিলে নিশ্চয় আমাৰ এই সৰাবাৰী অঞ্চলৰ যিটো বাঢ়নি পানী যিটো অতিৰিক্ত পানী ভাগ কেৱল ওলাই যাব নোৱাৰিলে নেকি ওলাই যাব নোৱাৰে এই ওলাই যাব নোৱাৰাৰ ফলত মানে এই পানীটো ইয়াত অত্যাধিক হৈ মানে বেছি হৈ আছে গতিকে আমি তেওঁক অনুৰোধ জনাইছো আৰু কথা পাতিম আৰু এবাৰ যদি পথাৰখন এবাৰ দেখুৱাইছো আৰু এই পথাৰখন আচলতে বাৰিষা সময়ত এৰ এই অৱস্থাই বাৰুকৈ আশাহত কৰি তুলিছে কৃষকসকলক মই আপোনাৰ পৰা জানিব খুজিছো জ্যেষ্ঠ নাগৰিক আৰু এই পথাৰখন পূৰ্বতেও আমি দেখুৱাইছো ধুনীয়া খেতি বাতি হয় আৰু এই পথাৰখনৰ ওপৰত নিৰ্ভৰ কৰিয়েই এই পৰিয়ালসমূহ চলি আছিল কিন্তু এইবেলি দেখুৱাইছে বা এইবেলি বা আজি বিগত কেইবছৰৰ পৰা বানপানী শুকুৱাইছত এই অৱস্থাৰ সৃষ্টি হয় বানে এফালে সংসাৰোপ লয় বান বানপানী কিমান দিন থাকিল ইয়াত বাৰু ইয়াতে প্ৰায় বিশ পঁচিশ দিন সময় ইয়াতে পানীটো জমা হৈ আছে আৰু এই পানীটো যদিও মানে জমা হৈ আছে ই ওলাই নাযায় আমাৰ আচলতে ওপৰৰ পৰা যিখিনি ওপৰৰ পৰা যিখন গাঁও আছে ওচৰতে গমঠাপাৰা আছে চকীয়া পাৰা আছে আৰু যিটো বুঢ়া নদী কালপানী নদীৰ পৰাও এটা অংশই আহি ইয়াতে পানীটো জমা হৈ যায় কিন্তু ইয়াৰ পৰা পানীটো ওলাই নাযায় সেইকাৰণে আমাৰ এই পানীটো ওলাই নোযোৱাৰ ক্ষেত্ৰতে আমাৰ ডাঙৰ সমস্যাটো হৈ আছে এইখন আছিল এখন সোণতলী এতিয়া এই সোণতলী পথাৰ চমতলীলৈ পৰিণত হৈছে আমি আচলতে বিনা কথাত আমি সকলো কৃষকে আমি খাজনা ৰাজহ বৰ্ধিত পৰিমাণত আমি যদিও আদায় দি আছো আমি কিন্তু কোনো ধৰণৰ তাৰ পৰা আমি এনেই আমি খাজনাটো দি আছো গতিকে আমি মাননীয় আমাৰ পৰমানন্দ ৰাজবংশী দেৱ বিধায়ক দেৱক আমি অনুৰোধ কৰিছো যে তেখেতে আহি এই বিষয়টো ভালদৰে পৰ্যবেক্ষণ কৰি প্ৰশাসনৰ লগত আলোচনা কৰি এই পানীটো উলিয়াই নিয়াৰ ক্ষেত্ৰত এটা যাতে সুন্দৰ পদক্ষেপ গ্ৰহণ কৰে তেওঁলৈ আমাৰ বিনম্ৰ অনুৰোধ থাকিল মায়ে আপুনি আকৌ এফালে সেইফালে বাইদেউ আপোনাৰ লগত